অসমত যেনেকৈ আমাৰ এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিদিনাৰ পৰাই মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰিছে তাৰ পিছৰে পৰাই অসমত প্ৰতিদিনে কিবা নহয় কিবা এটাৰ পিছত এটাকৈ সংঘাত আৰম্ভ হৈছে আৰু এনেকুৱা এটা সং এনেকুৱা এটা পৰ্যায় পাইছে যে আজি অসমৰ কিছু বুদ্ধিজীৱীয়ে অসমৰ অবিচ্ছেদ্য অংগ বৰাক ভেলীক বৰাক ৰাজ্যৰ মৰ্যদা দিবলৈ গৈ আছে আমাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এটাৰ পিছত এটাকৈ ভুল পদক্ষেপৰ ভুল পদক্ষেপৰ পৰিপ্ৰেক্ষিতত আজি অসমখন টুকুৰা টুকুৰ হ'বলৈ গৈ আছে আজি বৰাক লেণ্ড কাইলৈ আৰু কোন লেণ্ডৰ দাবী উত্থাপন হয় ইয়াত কিন্তু তাৰ কোনো সীমা সংসা নাই গতিকে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি সকীয়াই দিছোঁ যে আপোনাৰ মাথোন ছমাহ সোমাই পাৰ হোৱা নাই তাতেই অসমখন টুকুৰা টুকুৰ হ'বলৈ আৰম্ভ টুকুৰা টুকুৰ হোৱাৰ মানে পথ প্ৰশস্ত হৈছে গতিকে আমি আপোনাক সকীয়াই দিছোঁ যে অসমৰ ৰাইজে যেনেকৈ কক বকৈ আছে কিয় কৈ আছে কিয়নো পেট্ৰল ডিজেল ৰন্ধন গেছ মিঠাতেল আদি অতি নিত্য প্ৰয়োজনীয় বস্তুসমূহৰ যি ধৰণে দাম বাঢ়িছে ইয়াৰ প্ৰতি ৰাইজৰ যাতে দৃষ্টি নাথাকে আনহাতে এই যে মানে তেওঁৰ এটাকৈ ভুল পদক্ষেপ কিয়নো তেওঁ একেবাৰে অসমত দায়িত্ব গ্ৰহণ কৰিয়েই যে যি গ সুৰক্ষা আইন কৰিছিল তেতিয়াই কোৱা হৈছিল যে এই গুৰক্ষা আইনৰ জৰিয়তে অসমৰ মুছলমানতকৈ অন্যান্য জনগোষ্ঠীৰ তেওঁলোকৰহে বেছি ক্ষতি হ'ব কিয়নো মুছলমানতকৈ অসমৰ আহোম অসমৰ তিৱা মিৰি মিচিং কাৰ্বি ৰাভা সকলোৱে গৰু পোহে তেওঁলোকে গৰু বিক্ৰী কৰে তেওঁলোকৰ যেতিয়া পাৰিবাৰিক সমস্যা হয় ল'ৰা ছোৱালীৰ বিয়া বাৰুৱৈ হওক স্কুল কলেজত এডমিশ্যনতে হওক তেতিয়া গৰু বিক্ৰী কৰি তেওঁলোকৰ সেইবিলাক সমস্যা সমাধান কৰিব লাগে আজি আজিহে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বুজি পাইছে আৰু তেওঁ বাধ্য হৈছে ক'বলৈ যে অতীজৰে পৰা এই গৰুৰ বিজনেচ চলি আছে আৰু অনাগত দিনলৈকে চলি থাকিব গতিকে আমাৰ এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ এই যে মুখ্যমন্ত্ৰী হি ইজ' মাছ ইমিষ্টিউৰ্ড পাৰ্চন তেওঁৰ যিবিলাক কাৰ্যকলাপ এই কাৰ্যকলাপৰ পৰা দেখা যায় যে তেওঁ এজন পৰিপক্ক ৰাজনীতিবিদ নহয় ফলত আজি এটা কথা কৈছে আজি ৰাতিপুৱা এটা কথা কৈছে পিছবেলাতে সেই কথা তেওঁ মানে পৰিৱৰ্তন কৰিবলগীয়া হৈছে কোনো বিচক্ষণ ৰাজনীতিবিদে কেতিয়াও তেওঁৰ বক্তব্য তেওঁৰ মন্তব্য পৰিৱৰ্তন কৰিবলগাৰ পৰিস্থিতিৰ সৃষ্টি নহয় আজি তেওঁ মিয়াৰ ভোট খুজিবলগীয়া হৈছে কিয়নো আমি জানো যে তেওঁ খুজিব কিয়নো বিগত দিনত যিধৰণে মিয়াৰ ওপৰত আক্ৰমণাত্মক হৈছে এই আক্ৰমণাত্মক হোৱাৰ কাৰণেই হৈছে যে মিয়াৰ ভোট তেওঁক লাগে মিয়াসকল মূল্যহীনভাৱে মূল্যহীনভাৱে মানে ইয়াত থাকক কিয়নো ইয়াতে অসমীয়া জাতিৰ এই বৃহত্তম জনগোষ্ঠীটো তেওঁলোকৰ যি ধৰণে এই অসমীয়া জাতি ভাষা সংস্কৃতিৰ প্ৰতি অৱদান আছে গতিকে এই মিয়াসকলে অন্ন অন্ধ অন্ধ হৈ বিজেপিক ভোট নিদিয়ে গতিকে আমি বিজেপি তথা এই ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ যে আপুনি আকৌ সেই দিল্লীত কৈছে যে মিয়াসকলৰ কাম কৰিম মিয়াসকলৰ কি কাম কৰিব আপুনি সেইটো স্পষ্ট কৰক মিয়াসকল খিলঞ্জীয়া হয় তেওঁলোক তেওঁলোকে এই বিগত দিনত অসমীয়া ভাষা সংস্কৃতিৰ প্ৰতি যিধৰণৰ তেওঁলোকৰ অৱদান গতিকে তেওঁলোকে ক'ত কেনেকৈ আছে সেই সেনেকুৱা অৱস্থাত তেওঁলোকৰ মানে ভূমি জৰীপ কৰি মাটিৰ এই ৰাজ জৰপ জৰীপ কৰি তেওঁলোকৰ মাটিৰ পাট্টাৰ প্ৰদানৰ ব্যৱস্থা কৰক আৰু সাংবিধানিক যিবিলাক অধিকাৰ আছে সেই অধিকাৰ তেওঁলোকক প্ৰদান কৰি তেওঁলোকৰ সাৰ্বিক উন্নয়ন বিকাশৰ ব্যৱস্থা কৰক আৰু আমি এনেকুৱা এই যে আমাৰ যি মিয়া অভিৱৰ্তন আমি আৰম্ভ কৰিছোঁ এই মিয়া অভিৱৰ্তনৰ যোগেদি আমাৰ মাজৰ যিবিলাক মানে অন্ধবিশ্বাস কু সংস্কাৰ বাল্য বিবাহ বহু বিবাহ এইবিলাক যাতে কোনো ধৰণৰ মানে কু সংস্কাৰ আমাৰ সমাজত নাথাকে এই কু সংস্কাৰ মুক্ত কৰি অসম অসমীয়া জাতিৰ এটা বৃহত্তম জনগোষ্ঠী ইয়াক আদৰ্শৱান জনগোষ্ঠী হিচাপে প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যেই এই ধৰণৰ কাৰ্যসূচী আমি চলাই লৈ গৈ আছোঁ